নমস্কাৰ বন্ধুসকল বন্ধুসকল আজি আমি ভাৰতৰ দহটা বিশেষ তথ্য জানো আহকচোন যিকেইটা তথ্য জানি আপুনি গৌৰৱ অনুভৱ কৰিব পাৰিব নাম্বাৰ ওৱান ভাৰতীয়সকলৰ বাবে গৌৰৱৰ কথা যে এ পি জে আব্দুল কালাম ছাৰৰ নামত ছুইজাৰলেণ্ডত ছাব্বিছ মে' দিনটোত ছায়েন্স ডে হিচাপে মনা যায় নাম্বাৰ টু ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে তেখেতৰ দৰমহা মাত্ৰ পঞ্চাছ শতাংশহে লৈছিল তেখেতে কৈছিল ইমানেই মোৰ বাবে যথেষ্ট ইয়াতকৈ বেছি মোৰ প্ৰয়োজন নাই নম্বৰ থ্ৰী পোনপ্ৰথমে ভাৰতত ৰকেট বা ছেটেলাইট এঠাইৰ পৰা অন্য ঠাইলৈ চাইকেল নাইবা গৰু গাড়ীৰ দ্বাৰা অনা নিয়া কৰিব লগা হৈছিল আজি সেইখন দেশে পৃথিৱীৰ পৰা মহাকাশলৈ একেলগে এশ চাৰিটা ছেটেলাইট প্ৰেৰণ কৰি বিশ্বৰ ইতিহাস গঢ়িলে নম্বৰ ফ'ৰ চেনী প্ৰথমে ভাৰততে উৎপাদন হৈছিল নম্বৰ ফাইভ চেম্পু পোনপ্ৰথমে ভাৰততে প্ৰস্তুত কৰা হৈছিল নাম্বাৰ ছিক্স গৌৰৱৰ বিষয় যে ভাৰতীয় কাবাডী দল কেতিয়াও বিশ্বকাপত হৰা নাই নাম্বাৰ ছেভেন পোনপ্ৰথমে ভাৰততে শূন্য অৰ্থাৎ জিৰ' সৃষ্টি বা আৱিষ্কাৰ হৈছিল নাম্বাৰ এইট শ্বাৰ্ট বা পেণ্টত যিবোৰ বুটাম ব্যৱহাৰ কৰোঁ সেই বুটামসমূহ পোনপ্ৰথমে ভাৰততে আৱিষ্কাৰ হৈছিল নাম্বাৰ নাইন বৰ্তমান বিশ্ববাসীয়ে পৰিচিত লুডু আৰু চেছ খেল এই খেল দুখন পোনপ্ৰথমে ভাৰততে সৃষ্টি হৈছিল বন্ধুসকল শেষৰ তথ্যটো জনাৰ আগতে আপুনি যদি আমাৰ ইনফৰ্মেটিভ ফেক্টছ আছামিছ যিকে নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ মাত্ৰ তিনি বা চাৰি ছেকেণ্ড এটা সময় ব্যয় কৰি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আমাৰ এই ইউটিউব চেনেলটোত বিশ্ব ব্ৰহ্মাণ্ডৰ বিভিন্ন তথ্য উপলব্ধ হৈ আছে আৰু লগতে আপুনি প্ৰতিদিনে নতুন নতুন তথ্য জানি থাকিব পাৰিব এতিয়া জানি থওক শেষৰ তথ্যটো নাম্বাৰ টেন প্লাষ্টিক চাৰ্জাৰী প্ৰথমে ভাৰততে আৱিষ্কাৰ হৈছিল ধন্যবাদ আপুনি যদি আমাৰ ফেচবুক পেজটোত এই ভিডিঅ'টো চাই আছে তেন্তে আমাৰ ফেচবুক পেজটো ফ'ল' কৰি দিবলৈ নাপাহৰিব আৰু তথ্যখিনি জানি যদি উপকৃত হৈছে তেন্তে আনে জানিবলৈও ভিডিঅ'টো শ্বেয়াৰ কৰি দিব